কবিতাৰ শিৰোনাম বৰষুণ। কথা প্ৰতিমা গগৈ বৰা আৰু আবৃত্তি কৰিছোঁ মই গিৰিচন্দন দিহিঙীয়াই। একে লেঠাৰিয়ে অহা বৰষুণ জাকত ইতিবুৰি নিজক হেৰুৱাই পেলাইছোঁ। তুমিও কৈছিলা বৰষুণ মোৰ প্ৰিয়, সেইবাবে চাগৈ ময়ো তেতি ভাল পাইছোঁ। গোটেই নিশা বৰষুণ দি আছিলে, তুমি মোক আতি আতি বান্ধি লৈছিলা তোমাৰ বুকুত। বৰষুণৰ শব্দৰ সৈতে বাঢ়িছিল বুকুৰ ধপ ধপ শব্দ। বুকুৰ হেজাৰ শব্দত সৃষ্টি হৈছিল দেহা ঘামি যোৱাৰো এজাক বৰষুণ। চকুত চকুত হৈ মোৰ কঁপি উঠা উত্তুতিত আঁকি দিছিল এখন সুখৰ ছবি। তোমাৰ মৰমত সৰবিদ্ধ হৈ ধপ ধপকৈ বাজি উঠিছিল ভাগৰুৱা কলিজাৰ এটি গান।